আমাৰ যেটা ফৰ্মুলা দিয়া ডাইৰেক্ট প্ৰফিটেই দিয়ে যি 6 7 আৰু 8 মেত যি গুৱাহাটীত যি আমাৰ অফলাইন ক্লাছ হ'ব তাত এটা স্পেশাল ক্লাছ হ'ব যে আমি স্টপ লছ হলে আমাৰ ফৰ্মুলাটো যদি কেনেবাকে স্টপ লছ হয় তাক ৰিকভাৰ লগালক কেনেকৈ কৰিব পাৰি আপোনালোকক সেই ষ্ট্ৰেটেজিটো মই এবাৰ আপোনালোকক শিকাই দিম নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি সোমবাৰ 24 এপ্ৰিল যিহেতু আজি মই ট্ৰেড কৰিছিলো কেনেকে ধৰণে কি ট্ৰেড কৰিলো বা আমাৰ সেটআপটো কোড বনিছিলে কি হৈছিলে মই আপোনালোকক এবাৰ সোঁৰাই দিছো যিসকল আমাৰ ষ্টুডেন্ট হয় তেওঁলোকে আজি সুন্দৰ পইচা কমাইছে আৰু এক তৰফা ইমানে এটা সুন্দৰ ৰেলি তেওঁলোকে পাইছে যেহেতু মই আগতীয়াকৈ এটা ট্ৰেড কৰাৰ বাবে মই পিছৰ ট্ৰেডটো একেবাৰে এক লটত কৰিবলগীয়া হ'ল যি কি নহওক লাগে মই টেষ্টিং কৰি আছো আৰু আপোনালোকক মই বহুত দিন ভিডিও দিব পৰা নাই মই তাৰ বাবে দুখিত মই চেষ্টা কৰিম আপোনালোকক ৰেগুলাৰ ভিডিও দিবলৈ আৰু আপোনালোকে অলৰেডি টেলিগ্ৰাম চেনেলত মোৰ আজি কি হল কি নহল আপোনালোকে দেখিলে আজি যদি মই কবলৈ যাওঁ আজি মই দুটা ট্ৰেড লৈছিলো আৰু মোৰ আজি এনে ধৰণৰ মোৰ প্ৰথম ট্ৰেডটো এটো বেংক নিফটিত 42500 পি লৈছিলো ইয়াত 6170 টকা লাভ হ'ল আৰু এটা লৈছিলো নিফটি 50 আৰু হেতুত 1000 টকা লাভ হ'ল এতিয়া মই আপোনালোকক ট্ৰেড গিটা কি আছিলে বা কেনেকুৱা ধৰণৰ আছিলে মই আপোনালোকক হেতু এবাৰ দেখাই দিব বিচাৰিছো ট্ৰেডটো যদি চাবলৈ যাওঁ ট্ৰেডটো এনে ধৰণৰ আছিল আপোনালোকে দেখিছে যে ইয়াত বেংক নিফটিৰ মই ইখনতকৈ মই ট্ৰেডিং ভিউত আপোনালোকক দেখাই দিছো ট্ৰেডিং ভিউত বেছি সুন্দৰকৈ আপোনালোকে ধৰিব পাৰিব যেহেতু আপোনালোকে দেখিলে মই আপোনালোকে যদি সাপোৰ্ট ৰেজিস্ট্যান্স লগাই চাই তেতিয়া আপোনালোকে সুন্দৰকৈ ধৰিব পাৰিব আৰু যদি আমি চাওঁ তেনেহলে মই এইটো ইয়াত আপোনালোকে দেখিছেনে মই ইয়াত কৰবাত মই ইয়াত এটা ৰেজিস্ট্যান্স আজি দেখা পাইছিলো আৰু ৰেজিস্ট্যান্স আছিলে আৰু আপোনালোকক জনাও মই ঠিক তেনে ধৰণে মই ৰেজিস্ট্যান্সত এটা ট্ৰেড কৰিছিলো মই যদি আপোনালোকক 5 মিনিট টাইম ফ্ৰেমটো লৈ আনো তেতিয়াহলে আপোনালোকে দেখিব ইয়াত মই এটা ৰেজিস্ট্যান্সত কি দেখা পালো ৰেজিস্ট্যান্সত মই এটা বেৰিছ এংগালফিং দেখা পালো আৰু বেৰিছ এংগালফিং দেখাৰ পিছত মই যদি ইয়াক আপোনালোকৰ ইয়াত যদি মই ইয়াৰলৈকেও যদি মই ধৰো তেনেহলে আপোনালোকে দেখিছে এটা সুন্দৰ প্ৰফিট 1:1 সুন্দৰ প্ৰফিট এটা দিলে এটো আমাৰ ফাৰ্স্ট ট্ৰেড আছিলে আৰু ট্ৰিক তেনেকৈ বেংক নিফটিৰ মই এটো ট্ৰেড কৰিছিলো ইয়াত 6000 কিমান লাভ হ'ল আৰু এটা হল যে মই কোড ট্ৰেডিং কৰিছিলো আৰু এটা হল মই নিফটিত কৰিছিলো নিফটিত যদি আপোনালোকে চাবলৈ যায় আপোনালোকে এটা কথা মন কৰিব যে প্ৰিভিয়াস ডে হাই লো ক্লোজ বহুত ইম্পৰ্টেন্ট হয় বস্তুটো বহুত ইম্পৰ্টেন্ট হয় যেহেতু জুৱাকালি মই দেখিছিলো ইমানখিনি জায়গাত আপোনাৰ ক্লোজিং মানে ইয়াৰ আগৰ দিনা ক্লোজিং কৰিছিলে ক্লোজিং কৰাৰ ক্ষেত্ৰত মই যেতিয়া দেখিলো যে মাৰ্কেটখন কোড ওপেন হৈছে ইয়াত এডাল ৰেড ক্যান্ডেল নহয় জানো ৰেড ক্যান্ডেল ওপৰত ওপেন হল তললৈ আহিলে একেবাৰে ক্লোজিংৰ ওচৰৰ পৰা ঘূৰি গুচি গৈ দেখিলো যে ইয়াত এটা হেমাৰ বনাইছে আপোনালোকে দেখিছেনে প্ৰিভিয়াস ডে ক্লোজিংত এটা হেমাৰ বনাইছে আৰু সেই হেমাৰটোতে বাই হৈছে আৰু বাই কৰাৰ লগালক আপোনালোকে যদি টাইম ফ্ৰেম মই লগাব বিচাৰিছো টাইম ফ্ৰেমটো আমি 10 মিনিট টাইম ফ্ৰেম লম 10 মিনিট টাইম ফ্ৰেম লৈছো এটা সুন্দৰ আপোনালোকে হেমাৰ দেখিছে এটা সুন্দৰ হেমাৰ দেখিছে ইয়াত বাই কৰাৰ পিছত আপোনালোকে চাওকচোন ইয়াৰ ৰেড ক্যান্ডেল
দেখিছেনে ৰেড কেণ্ডেল ইয়াত মাজত এটা আছিলে কিন্তু ইয়াত আপোনাক এক্সিটে কৰিব দিয়া নাই ইয়াৰটো লোটো ব্ৰেক কৰিলেহে আমি এক্সিট কৰিম এক্সিট কৰিবই দিয়া নাই যদি আপুনি এক্সিট কৰিব লগা হয় এই ডখত এক্সিট কৰিব পাৰিলে হয় এটা কন্টিনিউয়াস এটা ইমান সুন্দৰ নিফটিয়ে দিছে যেহেতু আমি যদি ইয়াৰ পৰা যদি চাবলৈ যাওঁ যথেষ্ট পইণ্ট নিফটিত যদি আপুনি 77 পইণ্ট যদি 77 পইণ্ট ল'বলৈ হয় তেনেহ'লে যথেষ্ট টকা আপুনি পাব আৰু ঠিক তেনেদৰে মই এক লটত গৈছিলোঁ মই ইমানখিনি মানত মই ওলাই দিলোঁ আৰু ইয়াতে ওলাই দিলোঁ আৰু মোৰ আজিৰ দিনটোত সেই নিফটিত মই সেই 1000 টকাটো মই পাবলৈ সক্ষম হলোঁ আজিৰ দিনৰ ট্ৰেডটো এনেকুৱা ধৰণৰ আৰু যিসকল আমাৰ ষ্টুডেণ্ট হয় তেওঁলোকে নিশ্চয় ভালদৰে গম পাইছে যে আজি কিয় গ'ল কেনেকৈ গ'ল যে হেমাৰ হ'লেই বা কভাত হেৰি যে ফৰ্ম হ'লেই বা কেনেবা হ'লেই নহয় ইয়াত বহু কথা জড়িত হৈ আছে ইয়াত এখন ডাঙৰ এখন সাগৰৰ নিচিনা বস্তু ইয়াত আছে আৰু গোটেই বস্তুখিনি মোৰ বহু মেহনত কৰাৰ পিছত মই কিবা এটা উলিয়াইছোঁ তাৰ পৰাই এটা ফৰ্মুলা উলিয়াইছোঁ যিহেতু মই নিজে সৃষ্টি কৰা নাই মই ডেভেলপ কৰিছোঁ বহুতৰ পৰা শিকিলোঁ বহুতৰ পৰা জানি শুনি ডেভেলপ কৰি আজি ষ্ট্ৰেটেজিটো এনেকুৱা ধৰণৰ বনিছেগৈ যে আমাক লছ দিবলৈ মাৰ্কেটে বহুত কষ্ট কৰিব লাগে আৰু মই আশা কৰিছোঁ যিসকলে আমাৰ লগত শিকি গ'ল তেওঁলোকে মই সকলোৰে স্ক্ৰীনশ্বট চাই আছোঁ আৰু খুব ভাল লাগিছে তেওঁলোকে ইমান সুন্দৰ প্ৰফিট কৰিছে বহুত ভাল লাগিছে আৰু আপোনালোকক সকলোকে মই কৈছোঁ যে ৰুল বুকখিনি চাওক আৰু ৰুলত যেনেকৈ কৈছে তেনেকৈয়ে আপোনালোকে ট্ৰেডিং কৰক আৰু সদায় ছাকচেছ হ'ব আপোনালোকে সদায় দেখি আহিছে যে আমাৰ যেতিয়া ফৰ্মুলা দিয়ে ডাইৰেক্ট প্ৰফিটেই দিয়ে কিন্তু কেতিয়াবা এসএল দিয়ে কিন্তু এসএল হোৱাৰ কাৰণটো আপুনি জানিব লাগিব আৰু মই আপোনালোকক এটা কথা কৈছিলোঁ এইবাৰ যি 6, 7 আৰু 8 মেত যি গুৱাহাটীত যি আমাৰ অফলাইন ক্লাছ হ'ব তাত এটা স্পেচিয়েল ক্লাছ হ'ব যে আমি ষ্টপ লছ হ'লে আমাৰ ফৰ্মুলাটো যদি কেনেবাকৈ ষ্টপ লছ হয় তাক ৰিকভাৰ লগালগ কেনেকৈ কৰিব পাৰি আপোনালোকক সেই ষ্ট্ৰেটেজিটো মই এবাৰ আপোনালোকক শিকাই দিম আৰু আশা কৰোঁ তেতিয়া আপোনালোকৰ ষ্টপ লছ হ'লেও আপোনালোকে লগালগ ৰিকভাৰ কৰিব পাৰিব আৰু আপোনালোকৰ এইটোৱে স্পেচিয়েল মই আপোনালোকক এইবাৰ শিকাম ধন্যবাদ আজিৰ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিলোঁ আৰু অহা কাইলৈ মই পুনৰ ভিডিঅ' দিম কি হয় কি নহয় আপোনালোকক দেখাই যাম আজি আমাৰ ফৰ্মুলা কোড কেনেকৈ কি গঠন হ'ল কি কাম দিলে মই আপোনালোকক সকলোবিলাক ক'ম আৰু ইমানখিনি মই কিয় কৈ দিছোঁ কাৰণ যিহেতু আমাৰ চেনেল চাই থকা মানুহ বহুত আছে আৰু কিছুমানে ফিজটো দিব পৰা নাই বা দিব নোৱাৰে সেইবাবেও তেওঁলোকে আহিব পৰা নাই কিন্তু আমাৰ যদি প্ৰতিটো ভিডিঅ' চাই মোৰ গোটেই ফৰ্মুলাটো আপোনালোকক গোটেই ভিডিঅ'বিলাকতে অকণমানকৈ মই সদায় দি থাকোঁ যদি আপোনালোকে যদি চাই আৰু মইতো আজি ইমানটোলৈকে আপোনালোকক দি দিছোঁ যে কোনডোখৰত ফৰ্ম হৈছে বেংক নিফটিত বা নিফটিত ক'ত ফৰ্ম হৈছে ক'ত ফৰ্ম নাই হোৱা সকলোবিলাক দি দিছোঁ আপোনালোকে জাষ্ট অকণমান কষ্ট কৰক আপোনালোকে নিজে শিকিব নাহিলেও আপোনালোকে ট্ৰেডাৰ হ'ব কিন্তু ট্ৰেডাৰ হ'বলৈ ডিচিপ্লিন হ'ব লাগিব কষ্ট কৰিব লাগিব চাৰ্ট চাব লাগিব চাৰ্টত প্ৰেক্টিচ কৰিব লাগিব মনে যি কয় সেইটো কৰিলে নহ'ব সিস্টেমে যি কয় ফৰ্মুলাই যি কয় সেইটোৱে শুনিব লাগিব ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক মই ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ